নমস্কাৰ বন্ধুসকল পেইণ্ট উইথ সীমান্ত কেয়াৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ড্ৰয়িং ভিডিঅ' নিদিওঁ, দুটা ড্ৰয়িং বাৰু মই বনাই আছোঁ, এই দুটা খুব ৰিচেণ্টলি মই আপলোড দিম। আজি বিশেষ মানে কি এটা কালাৰ অৰ্ডাৰ দিছিলোঁ মই আৰ্টিষ্ট ৱাটাৰ কালাৰ, সেই কালাৰটো আজি আনবক্সিং কৰিম, তাৰ ওপৰতে ভিডিঅ'টো বনাইছোঁ। মানে কি আগতে মই এই ৱাটাৰ কালাৰটো ইউজ কৰিছিলোঁ, এইটো যিটো 180 ৰুপিছত পায় লোকেল মাৰ্কেটত অফলাইনত, কিন্তু সেই কালাৰটো মানে কি হয় সাফিচিয়েণ্ট কালাৰ আছে বাৰু, সেইটো কালাৰ ভাল আৰ্ট কৰিব পাৰি, কিন্তু মানে কি বেছি ৰিয়েলিষ্টিক কৰিবৰ কাৰণে বা ভাল লুক এটা দিবৰ কাৰণে ড্ৰয়িংটোত তাতকৈ মানে আৰু বেছি কালাৰ মানে ক্লাছিফিকেশ্যনটো লাগে আৰু। মানে ইয়াতে ধৰ 6 কালাৰ আছে, কিন্তু ভাল কৰিবৰ কাৰণে কালাৰ যিটো ডিফাৰেঞ্চবোৰ বেছি লাগে, আমাক বেছি ডিফাৰেঞ্চৰ কালাৰবিলাক লাগে। কিছুমান কালাৰ মানে মিক্স কৰি বনাব নোৱাৰি, যাৰ কাৰণত মানে প্ৰপাৰ প্লেছত প্ৰপাৰ কালাৰটো আমি ইউজ কৰিব নোৱাৰোঁ ড্ৰয়িংটো, তাৰ কাৰণে ড্ৰয়িংটো অকণমান লুকটো বেয়া হৈ থাকে বা ৰিয়েলিষ্টিক লুক এটা নাহে। নেক্সট মই যি ড্ৰয়িং কৰিম মানে তাত এইটো কালাৰ ইউজ কৰিম, এই আৰ্টিষ্ট ৱাটাৰ কালাৰটো ইউজ কৰিম। গতিকে ড্ৰয়িং দুটা বাৰু মই দেখাই আছোঁ, শেষৰ ফালে আপোনালোক দেখাই দিম কি কি ড্ৰয়িং মই বনাই আছোঁ। গতিকে আহকচোন বাৰু এইটো আনবক্সিং কৰোঁ, আৰু আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। মোৰ আহিবলগীয়া দুটা ভিডিঅ' খুব সোনকালে মই আপলোড দিম, খুব ডাঙৰ মানে কি দুটা আৰ্ট হয়। চেনেলটো ছাবস্ক্রাইব কৰিব, মই ভিডিঅ'বোৰ দি থাকোঁ, আপোনালোকে পাই থাকিব, আৰু ভিডিঅ'বোৰ লাইক কমেণ্ট কৰিব ভাল পালে, বেয়া পালে বাৰু ডিছলাইক কৰিব কথা নাই, কিন্তু ভিডিঅ'বোৰ মানে কি কষ্ট কৰি কৰা যায়, কিমান ভাল হয় নাজানো। যদি আপোনালোকৰ লাইক কমেণ্টৰ জৰিয়তে গম পাম আৰু যে ভাল হয়, ডিছলাইক কৰিলে গম পাম যে বেয়া হৈছে, মই নিজকে আৰু অলপ ইম্প্ৰুভ কৰিব চেষ্টা কৰিম। গতিকে মই লাইক ভাল পাওঁ বাৰু, ডিছলাইকো মই মানে বেয়া নাপাওঁ, ডিছলাইকটো এইটো কাৰণে বেয়া নাপাওঁ মানে সেইটোক এটা প্ৰত্যাহ্বান জনাই কিনে মই নেক্সট যিটো ড্ৰয়িং বা যিটো মোৰ কাম হয় সেইটো মই অলপ মানে বেছি বেটাৰ কৰিব পাৰোঁ আৰু, বা এটা মানে কি চেলেঞ্জ এটা আহি যায়, মেণ্টেল চেলেঞ্জ এটা। গতিকে সেনেকৈ নিজকে অলপ ইম্প্ৰুভ হয়, গতিকে ডিছলাইকবোৰকো বাৰু বেয়া নাপাওঁ মই। আৰু মই দুটা ড্ৰয়িং আপোনালোকক বনাই থকা বুলি কৈছিলোঁ, তাৰে এইটো এটা হয় ড্ৰয়িং, মানে খুব ৰিচেণ্টলি মই আপলোড দিম, মানে ড্ৰয়িংটো ধৰিব পাৰিছে চাগে কোনখন ফিল্মৰ, মই বাৰু পিছত ক'ম ভিডিঅ'টো মই মানে যেতিয়া আপলোড দিম। ছেকেণ্ড যিটো ড্ৰয়িঙৰ কথা কৈছিলোঁ সেইটো হ'ল এইটো এটা, এইটো মই এনভাইৰনমেণ্টৰ ওপৰত বনাই আছোঁ, মানে মডাৰ্ণ এনভাইৰনমেণ্ট ভিএছ এনচিয়েণ্ট এনভাইৰনমেণ্ট। গতিকে বৰ্তমান যিটো ক্লাইমেটিকৰ আমাৰ প্ৰব্লেম আহি পৰিছে, আগতে ক্লাইমেটটো কিমান ধুনীয়া আছিল য'ত কোনো শিক্ষা ব্যৱস্থা নাছিল, গতিকে সেইটো ওপৰত মটিভ লৈ মই এই ড্ৰয়িংটো বনাইছোঁ। গতিকে চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰি থ'ব, ড্ৰয়িং দুটা পাই যাব, অতি সোনকালে মই এই দুটা আপলোড দিম, খুব মানে সময় দি এই দুটা কাম কৰি আছোঁ মই। গতিকে ব্লগচোন এতিয়া ব্লগ তেন্তে এতিয়া কালাৰটো আনবক্সিং কৰোঁ, ব্লগ তেন্তে এতিয়া কালাৰটো আনবক্সিং কৰোঁ। তোমালোকে দেখা পাইছে চাগে এইটো 480 ৰুপিছত অৰ্ডাৰ দিছিলোঁ মই, এটা ষ্টেচনৰী আৰ্ট কি এইবাৰ দিছে পিছত বাৰু চাই ল'ম মই। পেকেটিং মানে বঢ়িয়া লাগিছে, পেকেটটো দেখি মানে ফিলিং এটা আহি গৈছে আৰু, মানে ভাল আৰ্ট কৰিব পাৰিম। গতিকে ওপৰত এটা মানে কি ধুনীয়া আৰ্ট এটা দিছে, কালাৰৰ হেৰিটো দিয়া আছে ইয়াতে, কি কি কালাৰ আছে ইয়াতে, ইণ্ডি 48টা মানে কালাৰ আছে ইয়াতে, 48 ছেটছ এভেইলেবল ইন 20 ml টিউব, এটা টিউবত 20 ml কৈ আছে। খুলজা চিম চিম ৱাও, সেনেকুৱা দুটা পেকেট যেন লাগে আৰু। এই কালাৰটো মানে কি প্ৰথমতে অৰ্ডাৰ নিদিবা, প্ৰথম মানে কালাৰ কেনেকৈ ইউজ কৰে মানে এইটোৰে প্ৰেক্টিছ কৰি কিনে ল'বা, বা ইয়াতকৈও মানে ল' প্ৰাইজত পায় সেইবিলাক ৱাটাৰ কালাৰ প্ৰেক্টিছ কৰিব লাগে বিগিনাৰ,
লেভেলত অলপ যেতিয়া জানা হবা বা কালারখিনি কথা বুঝা হবা যে মই বুঝি পাইছো মোক আৰু ভাল কালার লাগে মই ইউজ কৰিব পাৰিম আৰু ভাল কালার তেতিয়া এই কালারটো ইউজ কৰিলো মইতো বহু বছৰ ৰাখিছিলো আৰু এতিয়া মই এইটো কালার মানে অৰ্ডাৰ দিছো কিন্তু এই কালারটোৰ মই এটা প্ৰবলেম পাওঁ ইয়াৰে যেটো ব্ৰাউন কালার আছে এই কালারটো মই ডাইৰেক্টলি কেতিয়াও ইউজ নকৰোঁ বাকী সব কালার মই ইউজ কৰোঁ অকে পাওঁ কিন্তু এই ব্ৰাউন কালারটো মই ইউজ নকৰোঁ কাৰণ ইউজ কৰাবিলাক গম পাব চাগে এই যিটো ৱাটাৰ কালাৰ অলপ কিবা অইল অইল লাগে যদিও মানে কি ৱাটাৰ কালাৰ অইল অইল লাগে মানে কি কালাৰটো খুব ফুলকাই নুশুকাই এইটো ইউজ কৰিলে গতিকে এই কালারটো মই ডাইৰেক্ট ইউজ নকৰি ব্লেক আৰু এই তিনিটা কালাৰে মই এই কালাৰটো বনাই লওঁ এইটো এই তিনিটা কালাৰ ইউজ কৰি এই কালাৰটো ইজিলি বনাব পাৰে আৰু এই তিনিটাৰ মিক্সিংটো ইয়াতকৈ বেটাৰ মানে কি বেষ্ট আৰু ভাল হয় গতিকে খুব সোনকালে ড্ৰাইও হৈ যায় এইটোতকৈ এইটো এটা অইল অইল লাগি থাকে মানে ভাল এটা ৰিজাল্ট আনিব নোৱাৰি এইটো ডাইৰেক্টলি ইউজ কৰিলে গতিকে আপোনালোকেও ইউজ কৰিব যদি সেইটোত প্ৰব্লেম পায় ছিংগলকৈ ব্ৰাউন কালাৰটো ইউজ কৰিলে সেইটোতে বহুখিনি ওলাই গৈছে গতিকে ইয়াৰ পৰা মই প্লেটত সেইটো চব এইখিনি অ'কে ড্ৰাই হোৱাৰ পিছত গম পাম মানে কি ভিজি থাকিলে বা কালাৰটো নুশুকাওঁতে মানে কালাৰ কেনেকুৱা হ'ব সেইটো তাৰমানে ক'ব নোৱাৰি ড্ৰাই হোৱাৰ পিছতে গম পাওঁ আৰু ব্লু কালাৰ ইয়াতে চাৰিটা আছে চাৰিটা ভেৰিয়েণ্ট আছে 1, 2, 3, 4 ইয়াত এটা ব্লুৱে হয় তাৰপিছত ৰেড এইটো এটা পাইছোঁ আৰু অৰেঞ্জৰ বহুকেইটা আছে অৰেঞ্জৰ লগত ৰেড 1, 2, 3, 4 বাকী য়েল' তিনিটা আছে 1, 2, 3, 4 এইটো এটা য়েল'তে পৰে অ'কে ঠিক ঠাক আছে বাৰু এইটো ড্ৰাই হ'লে বাৰু মই গম পাম কেনেকুৱা হয় আৰু এইটো কি কালাৰ চাওঁ বাৰু বহুত ওলাই যায় নেকি অ'কে এইটো এটা ব্লেক একদম কমপ্লিট ব্লেক নহয় এইটো মানে পেষ্টটো অলপ হেৰি কাৰণে লাইট পেষ্ট কাৰণে এইটো এই ভিজি গৈছে পেষ্টটো ইমানটা গম পোৱা নাযাব এইটো পিছত বাহিৰত আমাৰ মানে ছাগলী আছে অলপ চিঞৰি আছে গতিকে ডিষ্টাৰ্ব নাপায় জানো তোমালোকে অঁ এইটো তাৰমানে কি ব্লু আৰু ব্লেক মিক্স কৰিলে যিটো কালাৰ এটা আহে আৰু সেই কালাৰটো যেন লাগিছে অলপ এক্সট্ৰা ব্লেক হয় কিন্তু এই কালাৰটোৰ মানে কি দুটামান কালাৰ মোৰ হিচাপত এটা নেদি কিনে দুটামান তিনিটামান দি দিব লাগে ব্লেকটো বেছি ইউজ হয় আৰু হোৱাইটটো আৰু এইটো এই তিনিটা কালাৰ যদি কোৱান্টিটিটো এটা নিদি কিনে দুটা তিনিটা কাটি লয় মই মানে কি বহুত ভাল পালোঁ হয় মানে কি মানে এই তিনিটা কালাৰ খুব সোনকালে শেষ হৈ যায় আৰু এইকেইটাতো আধাও শেষ নহয় এই দেখি যায় মোৰ আগৰ ব্যক্তিত হোৱাইট চব চাওকচোন বাৰু প্ৰায় শেষেই হৈছে আৰু এখন পেইণ্টিঙো ভালকৈ কৰিব পৰা নাযাব চাগে বাকীবিলাক চাওক ইউজে হোৱা নাই এইটোতো ইউজে নহয় কৈছোঁহে মই এইটো মই ইউজ নকৰোঁহে বাকী এইটো শেষ হৈছে দেখিছে না বাকীবিলাক ইমান এটা মানে কি শেষ নহয় কাৰণ হোৱাইট আৰু এইটো বেছি যদি মই চিনাৰী আকৌ হোৱাইটটো বাৰু চিনাৰী হ'ব যিকোনো পেইণ্টিং এটা ইউজ হয় অলপ কালাৰটো লাইট কৰিবৰ কাৰণে এতিয়া হোৱাইটটো দুটাত তিনিটামান যদি কোৱান্টিটি দিলে হয় গোটেই কালাৰটো মানে কি ইউজ কৰিব লাগে এতিয়া এটা কালাৰ শেষ হ'লে আমি গোটেই পেকেটটো কিনিব লাগে যদি হোৱাইটটো মানে অকলে পালোঁ তেতিয়াহ'লেও কথা নাছিল বাৰু ন' প্ৰব্লেম কিন্তু এটা কালাৰ হোৱাইটটোৰ কাৰণে গোটেই পেকেটটো কিনিব লগা হয় বাকীখিনি কালাৰ মানে বহুত ৱেষ্ট যায় সেনেকুৱা কালাৰ মোৰ সৰুৰ পৰা এতিয়ালৈ বহুত ইউজ গৈছে মানে ৱেষ্ট গৈছে পেলনি গৈছে মানে কি শুকাই যায় এটা নতুন আনো নতুনটো ইউজ কৰিব পাৰি আৰু সেই পুৰণাখিনি ইউজ কৰিম নেকি আকৌ সেইখিনি থ'লে সেইখিনিও পুৰণ হৈ যাব গতিকে নতুনটোকে সেইকাৰণে ইউজ কৰা যায় বাকী পুৰণাখিনি মানে বেয়া হৈ যায় বা ইউজ কৰিম বুলি থৈ দিয়া যায় কিন্তু অৱশেষত বেয়া হৈ যাব বহুত দিন গ'লে আৰু এই কালাৰটো বৰ বেছি এবছৰ ভালে থাকে এবছৰৰ ভিতৰত শেষ কৰিব পাৰিলে ভাল আৰু কাৰণ যেতিয়া খোলানামা কৰা যায় ইয়াৰ যিটো ৰিজাল্ট সেইটো ঠিকমতে ওৱান ইয়াৰৰ ভিতৰত দিব পাৰে ওৱান ইয়াৰ পাৰ হৈ গ'লে ইয়াৰ লিমিটটো মানে কি এই পেকেটিং চেকেটিং খোলা যায় ন অলপমান ডেমেজ হয় মানে এইটো ইমান সোনকালে ডেমেজ নহয় এইটো বাৰু অ'কে আছে বহুত দিন ৰাখিব পাৰি গোটেই সেইখিনি আছিল সেইটোৱে কালাৰ বাকী ইউজ কৰি কেনে পাওঁ মই বাৰু পিছত ক'ম ড্ৰয়িং কৰিলে আপোনালোকে গমেই হ'ব কেনেকুৱা ধৰণৰ ড্ৰয়িং আহে মই যিটো এই যে এনভাইৰনমেণ্টৰ ওপৰত ড্ৰয়িং বনাইছোঁ তাতে মই এইটো বেছিকৈ ইউজ কৰিম কাৰণ তাতে বহুত মানে কি চিনাৰী ভিউ আছে তাত ইউজ কৰোঁ হ'ব এইটো এটা যথেষ্ট ইউজ হ'ব
ড্রয়িং কৰি চালো নতুন কালারটোৰে আহা কৰো ভিডিওটো ভাল পালে আৰু ভাল পালে চেনেলটো সাবস্ক্রাইব কৰিব লগতে বেল আইকনটো দবা দিব তেতিয়া মোৰ নোটিফিকেশন বিলাক পাই থাকিব কেতিয়া কেতিয়া ভিডিওটো ওটা আজিলৈ ইয়াতে এৰিছো নমস্কাৰ বাই